বিজেপিয়ে তাৰ ভিতৰতো আকৌ চাউলৰ কেজি এটকা কৰিছে বহুতখিনি সুবিধা দিছে বিজেপিয়ে প্ৰধানমন্ত্ৰী কোন হোৱাটো বিচাৰে আপুনি নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হলে ভাল পাবনে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হলে ভাল পাব নৰেন্দ্ৰ মোদী হলে ভাল পাম কাৰণ আৰু কিবা কিবি সুবিধা পাম আঁচনি পাম আমি এতিয়া সকলোৱে ফ্ৰীকে লাইন পাইছে ঘৰ পাইছে আৰু বহুতখিনি সুবিধা পাবও পাৰো আকৌ যদি নৰেন্দ্ৰ মোদীয়ে হয় যিজন আপোনালোকৰ এম পি প্ৰধান বৰুৱা তেখেতক আপুনি কাম কাজ চাই দহৰ ভিতৰত কিমান নম্বৰ দিব পাৰিব দহ নম্বৰৰ ভিতৰত সেইটো কেনেকে ক'ম এতিয়া আমি নিজৰ মতামত মানে কেনেকে আৰু এতিয়া তেওঁলোকে কাম কাজ কৰিলেহে ভাল কাম কৰিলে ভাল পাব

যিহেতু পৰিস্থিতি চলি আছে সেইটো হিচাপতো মই ভাবিছোঁ কংগ্ৰেছটো আকৌ আহিব লাগে কংগ্ৰেছটো আহিলে বেছি সুৰক্ষিত হ'ব বুলি ভাবিছোঁ হয় প্ৰধানমন্ত্ৰী পৰৱৰ্তী প্ৰধানমন্ত্ৰী কোন হোৱাটো বিচাৰে ৰাহুল গান্ধী নে নৰেন্দ্ৰ মোদী কোন হ'লে ভাল এতিয়া ন যুৱক হিচাপতো আমি চাবলৈ বিচাৰোঁ তেনেকৈ ৰাহুল গান্ধীক হয় ন যুৱক দল হিচাপত উঠিহাৰ ল'ৰাটো অকণমান কিজানি ৰাইজৰ কাৰণে কিছুমান কাম কৰিব নেকি সেইটো বুলি ভাবোঁ ভৱিষ্যত কি হয় নাজানো আৰু এটা গুৰুত্বপূৰ্ণ কথা নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিষয়টো অলপ দিনৰ আগলৈকে বহুত ডাঙৰ হুলস্থুল হৈ আছিলে অসমত ইমৰ পৰা সিমূৰলৈ সেই নাগৰিকত্ব সংশোধনী বিধেয়কৰ ইছ্যুটোৱে এইবাৰ নিৰ্বাচনত প্ৰভাৱ পেলাব নে নেপেলাই আপুনি কি ভাবে এইটো প্ৰভাৱটো নিশ্চয় পেলাব আৰু মই ভাবিছোঁ যদি বিজেপি যদি আকৌ আহে সেইটো আকৌ সেই উত্থাপনটো নোহোৱাটো নহয় নিশ্চয় আকৌ আনিবলৈ চেষ্টা কৰিব গতিকে সেইখিনি গোটেইখিনি চাই আমি তেওঁকতো বৰ্জন কৰাটো বিজেপিক বৰ্জন কৰাটো মানে বেছি ভাবোঁ গোটেই অসমৰ এতিয়া বুদ্ধিজীৱী সমাজ বিভিন্ন সংগঠন সকলোৱে বিজেপিক বৰ্জন কৰাৰ আহ্বান জনাইছে পেপাৰে পত্ৰ টিভিয়ে ওলাই আছে আপুনি কি কয় ব্যক্তিগতভাৱে মই সেইটোৱে ভাবোঁ কাৰণ তেওঁ মানে কিছুমান নীতি ভাল বা বেয়া সেইটো আমি ক'ব নোৱাৰোঁ বেয়াও আছে কিন্তু যিখিনি দেশৰ কাৰণে সুৰক্ষিত কৰিবৰ কাৰণে যিটো ব্যৱস্থা সেইটো অকণমান তেওঁৰ কাৰণে জটিল হৈ আছে যিহেতু কংগ্ৰেছটো চব বিভিন্ন জাতি বিভিন্ন ধৰ্মৰ সমুদায় লৈ পেলাই যেনেকৈ মিলিত হিচাপে চলিব পাৰিছিল তেনেকৈ তেওঁলোক নহয় তেওঁলোকে একমাত্ৰ এইটোৱে আছিল আমি কেনেকৈ যে শ্বাচন গতিত বহি থাকোঁ সেইটোহে এটা প্ৰধান উদ্দেশ্য তেওঁলোকক একেবাৰে শেষত সোধোঁ যিজন সাংসদ আপোনালোকৰ এম পিজনক দহৰ ভিতৰত আপুনি কিমান নম্বৰ দিব পাৰিব হ'লে আমাৰ উপায় নাই দিব নোৱাৰো তেওঁক মই তেওঁক দেখা নাই দিন ঘোষণাই হ'ল আপোনাৰ পৰা আমি জানিব বিচাৰিম আপোনাৰ প্ৰথম পচন্দৰ দল কোনটো কংগ্ৰেছ বিজেপি কোনটো দলক আপুনি অগপ কোনটো দলক প্ৰথম পচন্দ কৰিব প্ৰথমে মই আপোনালোকক ধন্যবাদ জনাইছোঁ যিহেতু আমাৰ নিৰ্বাচন সমাগত গতিকে আমি আমাৰ মোৰ ফালৰ পৰা প্ৰথম মোৰ পচন্দৰ দল বিজেপি যিহেতু যোৱা পাঁচ বছৰে যিখিনি চৰকাৰে যিখিনি কাম কৰি আহিছে তাৰ তুলনা বেলেগ দলে মানে বহুত আঁতৰত তাৰ তুলনা প্ৰথম পচন্দৰ বিজেপি দল নহয় জানো দেশ প্ৰথম প্ৰধানমন্ত্ৰী কোন হোৱাটো বিচাৰে পৰৱৰ্তী প্ৰধানমন্ত্ৰী কোন হোৱাটো বিচাৰে নেক্সট চাই মোদীয়ে হোৱা মোদী দেশ কাৰো ওচৰত সুৰক্ষিত বুলি ভাবি ভাবিব দেশখন আমাৰ বিজেপি চৰকাৰৰ ওচৰতে সুৰক্ষিত বুলি আমি দাবী কৰিব বিচাৰোঁ এটা কথা চৰ্চা লৈ আহি আছে যে অগপ আৰু বিজেপিৰ মাজত মিত্ৰতা হ'ব বা নহ'ব হ'লে ভাল হ'ব নে নহ'ব নহ'লে ভাল হ'ব আপুনি কি ভাবে এইখিনিৰ ওপৰত তেওঁলোকে চিন্তা কৰিব হ'লে ইমান বেয়া বুলি নহয় বেয়া বুলি নাভাবোঁ নহ'লেও মানে ইমান মানে আপত্তি নাই আমাৰ মানে বিজেপিৰ কাৰণে কোনো আপত্তি নহ'ব মানে হেলা ৰাঙিয়ে তেওঁলোকে পাৰ হৈ যাব এটা কথা সুধোঁ যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ যিটো ইছ্যু সেই ইছ্যুটোৰ কাৰণে অসম কেইদিনমানৰ আগলৈকে বহুত উত্তপ্ত হৈ গৈছিলে এইবাৰ নিৰ্বাচনৰ প্ৰভাৱ পৰিবনে নপৰে সেই নাগৰিকত্ব সংশোধনী বিধেয়কৰ ইছ্যুটোৱে প্ৰভাৱ পেলাবনে এই নাগৰিকত্বৰ সংশোধনী বিধেয়কৰ সম্পৰ্কত মই ক'বলৈ গ'লে এই সমস্যাটো অকণমান আহিব আহিলেও মানে সেইখিনি সিমান বাধাগ্ৰস্ত হ'ব বুলি মই নাভাবোঁ যিহেতু যিকেইজন মানুহে নাগৰিকত্বৰ বিৰোধী তেওঁলোক কৰি আছে তেওঁলোকেহে সেইকেইজন মানে মানে তেওঁলোকেহে কৰিব এই মই